মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক ইংৰাজী ক্লাছলৈ স্বাগতম জনাইছোঁ। আমি যোৱা ক্লাছত তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নাম্বাৰ 3 ফ্ৰম দ্য ডায়েৰী অফ এনি ফ্ৰাংক এই লেচনটো বুজাইছিলোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাইছা আৰু প্ৰথম পাৰ্টটো বুজি পাইছা। আজি আমি তাৰ থাকি যোৱা পাৰ্টটো বুজিম। তো তেনেহ'লে আহা আমি লেচনটো থাকি যোৱা পাৰ্টটো আৰম্ভ কৰোঁ। পেজ নাম্বাৰ 32 চাবা, ইয়াত কি আছে ওপৰত চোৱা। হিয়াৰ ইজ আনাডাৰ ডায়েৰী এণ্ট্ৰি ডেটেড 28 June 1942। আমি গম পাইছিলোঁ যে এনিয়ে তাইৰ বাৰ্থডে 12 জুনত তাইৰ বাৰ্থডে আছিলে। 12 জুনত তাই এখন ডায়েৰী গিফ্ট পাইছিলে আৰু 12 জুনৰ পাছত তাই 14 তাৰিখে প্ৰথম ডায়েৰীৰ পৃষ্ঠাত লিখা আৰম্ভ কৰিছিলে। তাৰ পাছত আমি তাইৰ ডায়েৰীৰ পৃষ্ঠা পাইছোঁ কেতিয়াৰ, 28 জুন, মানে জুনৰ 20 তাৰিখে, 1942ৰ জুনৰ 20 তাৰিখে তাইৰ ডায়েৰীৰ পৃষ্ঠাটো আমি আকৌ পঢ়িবলৈ পাইছোঁ। তাই তাত কি লিখিছে চাওঁ আহা। আই হেভ নট ৰিটেন ফৰ এ ফিউ ডেইজ বিকজ আই ৱান্টেড ফাৰ্ষ্ট অফ অল টু থিংক এবাউট মাই ডায়েৰী। তেনেহ'লে তাই কৈছে মই কেইদিনমান নিজৰ ডায়েৰীত লিখা নাছিলোঁ কাৰণ মই প্ৰথমে ভাবিছিলোঁ মোৰ ডায়েৰীখনৰ বিষয়ে মই এইকেইদিন ভাবিছিলোঁ। It's an odd idea for someone like me to keep a diary, not only because I have never done so before, but because it seems to me that neither I nor, for that matter, anyone else will be interested in the unbosomings of a 13-year-old schoolgirl. তাৰ পাছত তাই কৈছে যে মোৰ নিচিনা ছোৱালী এজনীৰ কাৰণে এখন ডায়েৰী লিখাটো ইমান মানে ভাল আইডিয়া নহয়, কাৰণ অকল এইটো নহয় যে তাই আগত ডায়েৰী লিখা নাই সেইকাৰণে ভাল নহয়। তাই কৈছে যে এইকাৰণে ভাল নহয় কাৰণ মই এজনী 13 বছৰীয়া ছোৱালী, মোৰ লাইফৰ বিষয়ে মই কি লিখিছোঁ কোনেনো ইণ্টাৰেষ্টিংলি পঢ়িব। ষ্টিল হোৱাট ডাজ ডেট মেটাৰ, কিন্তু তথাপি সেইটোনো কি কথা। আই ৱান্ট টু ৰাইট, মই লিখিব বিচাৰোঁ, বাট মোৰ দেন ডেট, আৰু তাতকৈ বেছি আই ৱান্ট টু ব্ৰিং আউট অল কাইণ্ডছ অফ থিংছ ডেট লাই বিউৰিড ডিপ ইন মাই হাৰ্ট। আৰু তাতকৈ জৰুৰী কথা কি, মই মোৰ অন্তৰত কি সোমাই আছে সেই গোটেইখিনি লিখি উলিয়াব বিচাৰোঁ। মনত কি কি আছে তাই সেই ডায়েৰীখনত লিখি দিব বিচাৰে। কোনোবাই পঢ়ি ভাল পাওক বা নেপাওক, কোনোবাই সেই 13 বছৰীয়া ছোৱালীজনীৰ জীৱনত কি ঘটিছে জানিবলৈ ইচ্ছা কৰক বা নকৰক, কিন্তু তাই বিচাৰে লিখিবলৈ। দেৰ ইজ এ চেয়িং ডেট পেপাৰ ইজ মোৰ পেচেণ্ট দেন মেন, আৰু এনেকুৱা এষাৰ কথা আছে যে কিতাপ বা কাগজ মানুহতকৈ বেছি ধৈৰ্যশীল হয়, কিতাপৰ ধৈৰ্য বেছি বা কাগজৰ ধৈৰ্য বেছি হয়। ইট কেম বেক টু মি অন ওৱান অফ মাই শ্লাইটলি মেলানকলি ডেইজ হোৱাইল আই শ্বেড চিন ইন হেণ্ড ফিলিং টু বোৰ্ড এণ্ড লেম্প ইভেন টু মেক আপ মাই মাইণ্ড ৱেডাৰ টু গ' আউট অৰ টু ষ্টে এট হোম। আৰু এই কথাটো তাই মনলৈ কেতিয়া আহিছিলে, এদিনাখন তাই বহি আছিলে, মনটো তাই দুখ লাগি আছিলে আৰু তাইৰ নিজৰ মুখতে হাত দুখন দি একদম বৰিং ফিল কৰিছিলে, আমনি লাগিছিলে তাই থাকি। তেতিয়া তাই ভাবিও পোৱা নাছিলে যে তাই বাহিৰলৈ যাব নে ঘৰৰ ভিতৰতে থাকিব। তাই সেই সময়ত এই কথাষাৰ মনলৈ আহিছিলে। Yes, there is no doubt that paper is patient and I don't intend to show this cardboard covered notebook. তাৰ পাছত তাই কৈছে হয় পেপাৰটো সঁচাকৈয়ে বেছি ধৈৰ্যশীল হয় আৰু এই যে কাৰ্ডবৰ্ড লাগি আছে কভাৰটো, ডায়েৰীখনৰ ওপৰৰ পৃষ্ঠাটো কাৰ্ডবৰ্ডৰ নিচিনা কাঠৰ নিচিনা টান নহয় জানো, সেইটো কথা কৈছে। এই যে নোটবুকখনত কাৰ্ডবৰ্ড কভাৰ এটা লাগি আছে সেইটো তাই চাইছে। বিয়েৰিং দ্য প্ৰাউড নেম অফ ডায়েৰী, আৰু এই নামটো কি হয়, এখন ডায়েৰী হয়, টু এনি ওৱান আনলেছ আই ফাইণ্ড এ ৰিয়েল ফ্ৰেণ্ড বয় অৰ গাৰ্ল প্ৰবেবলি নোবডি কেয়াৰ্ছ। যেতিয়ালৈকে মই বেলেগ এজন সঁচা বন্ধু বিচাৰি নাপাওঁ তেনেহ'লে ইয়াৰ লগতে থাকিম, সঁচা বন্ধুটো ল'ৰা হওক বা ছোৱালী হওক তাৰ লগতে থাকিব। এণ্ড নাও আই কাম টু ৰুট অফ দ্য মেটাৰ, দ্য ৰিজন অফ ফৰ মাই ষ্টেটিং দ্য ডায়েৰী ইট ইজ ডেট আই হেভ ন' ছাচ ৰিয়েল ফ্ৰেণ্ড। তাৰপাছত তাই মেইন কথালৈ আহিছে, কৈছে যে কাৰণ মোৰ কোনো সঁচা এজন বন্ধু নাই, সেইকাৰণে তাই এই ডায়েৰীখনক বাছি লৈছে, তাতে তাই মনৰ কথাবোৰ লিখিব।
Hence this diary, in order to enhance in my mind's eye the picture of the friend who for whom I have waited for so long, I don't want to set down a series of bald facts in a diary like most people do, but I want this diary itself to be my friend, and I shall call my friend Kitty. তেতিয়া তাই কৈছে যে এই ডায়েরিখনে তাই নিজৰ মগজুৰ যোনটো দৃষ্টি সেইটো দৃষ্টি খুলিব তাই যিমানখিনি বস্তু ভাবে সেইখিনি ভাবৰখিনি লিখাৰ এটা ৰূপ পাব আৰু তাই বহুত দিনৰ পৰা এনেকুৱা এজন বন্ধুলে ৰৈ আছিলে যোনজনক তাই নিজৰ মনৰ কথাবোৰ ক'ব পাৰে আৰু এতিয়া বেছি তাই ভাবি নাথাকে এই সেইকাৰণে তাই এই ডায়েৰিখনক নিজৰ ফ্ৰেণ্ড হিচাপে ভাবি লৈছে আৰু অকল ফ্ৰেণ্ডেই নহয় ডায়েৰিখনক তাই এটা নামো দিছে সেই নামটো কি কৈছে কিটি তো এনি ফ্ৰাংকৰ ডায়েৰিখনৰ এটা নিজাকৈ নাম আছিলে সেই নামটো হ'ল কিটি নো ওৱান উইল গ্ৰাস্প হোৱাট আই এম টকিং এবাউট ইফ আই বিগিন মাই লেটাৰ্ছ টু কিটি জাষ্ট আউট অফ দ্য ব্লু চ' এবলেট আনউইলিংলি আই উইল ষ্টাৰ্ট বাই স্কেচিং ইন ব্ৰিফ দ্য ষ্টৰি অফ মাই লাইফ তাৰপিছত তাই কৈছে কোনো গমো নাপাব যদিহে মই এখন চিঠি কিটিলে বুলি লিখোঁ তেতিয়া গমো নাপাব যে কোন কৃতি এজনী ডায়েৰী হয় এখন ডায়েৰী হয় নে তাইৰ লগৰ ছোৱালী হয় তো তাই সেইকাৰণে নিজৰ মনৰ কথাবোৰ তাইৰ ষ্টৰী তাই নিজৰ জীৱনৰ ষ্টৰীবোৰ তাত লিপিবদ্ধ কৰিবলৈ থিৰাং কৰিলে তেতিয়াৰ পৰা আৰু সেইকাৰণে আমি তাইৰ মৃত্যুৰ পাছত এখন অতি ফেমাছ কিতাপ তাইৰ ডায়েৰীখন এখন ফেমাছ কিতাপ ৰূপে প্ৰকাশিত হ'ল আৰু সকলোৱে এই এনি ফ্ৰাংক নামৰ ছোৱালীজনীৰ লগত চিনাকি হ'ল তো এইটোৱে আছিলে দ্য ডায়েৰী অফ এনি ফ্ৰাংকৰ এটা সৰু আমাৰ আগত দাঙি ধৰিছে লেখকে আমি যেতিয়া ডাঙৰ হ'ম তোমালোক যেতিয়া ডাঙৰ হ'বা তেতিয়াহ'লে এই গোটেই ডায়েৰীখন পঢ়িবলৈ পাবা নিশ্চয় আৰু তেতিয়া গম পাবা তাইৰ বিষয়ে ইয়াত দ্বিতীয় মহাযুদ্ধৰ বিষয়ে বহুতখিনি কথা তাই নিজৰ ডায়েৰীখনত লিখি থৈ গৈছে যোনবোৰে মানুহৰ মনত সঁচাকৈয়ে গভীৰভাৱে সাজ বেহুৱায় তো ইয়াৰ মই কুৱেশ্যন আনচাৰখিনি তোমালোকক হোৱাটছএপত অলৰেডি প্ৰেৰণ কৰিলোঁ আশা কৰোঁ সকলোৱে লিখি লৈছা লেচনটো বুজাৰ পাছত প্ৰশ্নখিনি পঢ়িবা ভালকৈ এবাৰ তেতিয়া বুজি পাবা নিশ্চয় আৰু পাঠত আৰু কিছুমান ইয়াত গ্ৰামেটিকেল কুৱেশ্যন আনচাৰ আছে সেইখিনিও মই তোমালোকৰ লগত বহুত সোনকালেই ডিছকাছ কৰিম আজিলৈ আমি পাঠটো ইমানতে সামৰিছোঁ নেক্সট ক্লাছত আমি থাকি যোৱা ইয়াৰ পিছৰ গ্ৰামাৰখিনি ডিছকাছ কৰিম আৰু নেক্সট লেচনটো ষ্টাৰ্ট কৰিম ধন্যবাদ